Mano. Ai vậy ta chỉ kinh nó mà nó cái thả lại lên đây. Con phá con mà. Ai coi nè. Ai. Hả? Ai Good morning, Suprabhat. এটো আমাৰ জোনাক শিৱসাগৰ মাছমজিয়াৰ পৰা সকলোকে মোৰ এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি আপোনাৰ পিকনিক পাৰ্টি আহিছিলোঁ, চ' প্ৰথমতে আমি শিৱদৌলত সোমাই লৈছোঁ, চাকি বন্তি দি থৈ যাওঁ, তাৰপিছত ক'লৈ যাওঁ আপোনালোকক দেখাম। আহক আজি মোৰ লগতে আপোনালোককো মই শিৱদৌলটি দেখুৱাই দিওঁ। অঁ মন্দিৰত আছে আকৌ, দৌৰি নাযাবা আকৌ। এয়া শিৱদৌল বাহিৰৰ পৰা। আজি ভক্তগণৰ বহুত ভিৰ। ৰবা ৰবা, অকলে নজৰিবা, ৰবা অকলে ক'ত দৌৰিছা ন, অকলে নদৌৰিবা। কাষতে হোৱা দেখিছে যে এয়া হ'ল, এয়া দেৱী দল হয়। দেখুৱাম বাৰু ভিতৰৰ চাইডে দেৱী দল হয় সেয়া দলৰ, যিহেতু আমি এতিয়া মন্দিৰৰ ভিতৰত সোমাই আহিছোঁ। সেৱা কৰিলা নে? আজি ভক্তগণৰ বহু ভিৰ এয়া দেখিছোঁ ভিতৰলৈ, যিহেতু ভিডিঅ' কৰিব নিদিয়ে আৰু ভিডিঅ' কৰা এলাউড নাই। পাছত অকণমান ফুৰিলোঁ মন্দিৰৰ কাষে কাষে, যিহেতু আমি আকৌ চৰাইদেউলৈ যাম সেইবাবে ইয়াত বেছি সময় নকৰোঁ। খানাটো যিহেতু তাত পোৱা হ'ব, শিৱদৌলৰ কাষতে এইটো প্ৰকাণ্ড পুখুৰী এটা আছে, মই দূৰৰ পৰাই দেখুৱাই দিছোঁ, কাষলৈ নগ'লোঁ। গৈ চাই থকা ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো অল কৰি ৰাখিব, মই দিয়া ভিডিঅ'সমূহ পোনপ্ৰথমে চাবলৈ পাব। ধন্যবাদ, লাভ ইউ অল। কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। বাই বাই।